দিল্লির আপ নেতৃত্বৰ সন্মুখত গুৰুত্বহীন অসম তথা উত্তৰ পূব উত্তৰ পূবক লৈ কোনো ভৱিষ্যত পৰিকল্পনা নাই আম আদমি পাৰ্টিৰ বিৰোধীহীন অসমত হঠাৎ এদিন চৰ্চালৈ আহিছিল আম আদমি পাৰ্টি বহুতে আপৰ প্ৰাসংগিকতাও বিচাৰ কৰিছিল পৌৰসভা আৰু গুৱাহাটী পৌৰ নিগমত আপে এটাকৈ ৱাৰ্ড দখল কৰিবলৈ সক্ষম হৈছিল ৰাইজে ভাবিছিল চৌবিশৰ লোকসভা নিৰ্বাচনত অসমৰ আন লোকসভা সমষ্টিত নেখেলিলেও গুৱাহাটী লোকসভা সমষ্টিত আপে প্ৰাৰ্থিত্ব প্ৰদান কৰিব কিয়নো পৌৰ নিগমৰ নিৰ্বাচনত আপে চৌবিশখনকৈ আসনত দ্বিতীয় স্থানত আছিল কিন্তু ৰাইজৰ এই সপোন সপোন হৈয়ে ৰল কৰবাত হঠাৎ স্থবিৰ হৈ পৰিল আম আদমি পাৰ্টি আম আদমি পাৰ্টিৰ পৰা এটা প্ৰচাৰ চলোৱা হৈছিল জানুৱাৰী মাহতে কেজৰিৱাল অসমলৈ অহাৰ কথা আছিল কিন্তু মূৰুকত সেয়া হৈ নুঠিল আপৰ নেতৃত্ব গ'ল দিল্লীলৈ দিল্লীত সংবাদমেলো দিলে বহাগ বিহুৰ পূৰ্বে কেজৰিৱাল অসমলৈ আহিব কিন্তু আজি পৰ্যন্ত ইয়াৰ কোনো উমখামেই নাই দেশত এতিয়া দৰাজ্যৰ নিৰ্বাচন কিন্তু আম আদমি পাৰ্টীয়ে উত্তৰ পূবৰ ৰাজ্যকেইখনক গুৰুত্বই নিদিলে এতিয়া ৰাইজৰ মনত এটা আশংকা উত্তৰ পূৰ্বৰ আন তিনি ৰাজ্যৰ দৰে অসমতো আপে গুৰুত্ব নিদিব নেকি নিৰ্বাচন সমুখত আহি পোৱাৰ পাছতো আম আদমি পাৰ্টীয়ে কিয় ইয়াৰ সুযোগ গ্ৰহণ কৰা নাই কিয় আজিলৈকে অসমত এগৰাকীও নেতা সৃষ্টি কৰিব নোৱাৰিলে আপে কিয় আজি পৰ্যন্ত কেৱল সংবাদমেল আৰু টক শ্ব'তেই আবদ্ধ হৈ থাকিল আপ আপক লৈ ৰাইজে কৰা আশা এদিন শেষ হৈ যাব নেকি এতিয়া দিল্লী নেতৃত্বৰ এইসমূহ কাম কাজত হতাশাত ভুগিছে আম আদমি পাৰ্টীৰ তৃণমূল কৰ্মী এ পৰ্যন্ত অসমৰ যুৱচামক আপে আকৰ্ষণ কৰিবলৈ সক্ষম হোৱা নাই ইয়াৰ আঁৰৰ কাৰণ কি নে অসমক লৈ আম আদমি পাৰ্টীৰ কোনো পৰিকল্পনাই নাই চৌবিশৰ লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ এটা বছৰ বাকী তেনে সময়ছোৱাত সকলোৱে ভাবিছিল আম আদমি পাৰ্টীয়ে অসমত সাংগঠনিক ভেটি সুদৃঢ় কৰিব কিন্তু আজিলৈকে সেয়া হৈ নুঠিল দিল্লীৰ আপ নেতৃত্বই আজি পৰ্যন্ত অসম তথা উত্তৰ পূবক কোনো ধৰণৰ গুৰুত্বই নিদিলে যাৰ বাবে এতিয়া হতাশাত ভুগিছে আপৰ তৃণমূল কৰ্মী ইয়াৰ লগে লগে প্ৰাগ ফকাছৰ পৰা মই ৰিম্পীয়ে বিদায় লৈছোঁ আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল